আমি ক্লাস সিক্সর গণিত গণিতৰ বিষয়ে আমি বা গণিত বিষয়টোৰ এটা অধ্যায় আমি আলোচনা কৰিম। এতিয়া প্ৰথমতে তোমালোকে চোৱা, এইটো এটা এনেকুৱা মই এখন আমি আমাৰ ঘৰুৱা ভাষাত আমি কি বুলি কওঁ, আমাৰ খলাচাপৰি পিঠা, এই খলাচাপৰি পিঠাখনক আমি কি কৰিছোঁ, সমানে এনেকুৱাকৈ আমি ধৰি লোৱা চাৰি ভাগ কৰি লৈছোঁ। এতিয়া চাৰি ভাগ কৰি লৈ যদি তোমাক মাৰা কয় যে তুমি এই খলাচাপৰি পিঠাখনত তোমালোকৰ চাৰিজন ভাগ লগাই আছে, গতিকে তুমি তাৰ পৰা চাৰিটা সমানে ভাগ কৰি তাৰ পৰা এভাগ খাবা। এভাগ খোৱা মানে তোমাৰ কি ক'লে, তুমি কেইভাগ কৰিছিলা এইখনত যে চাৰি ভাগ, তাৰে কিমান খাব কৈছে, এক ভাগ, তাৰমানে চাৰি ভাগত এক ভাগ খালা। অৰ্থাৎ এইটো এটা কি ভগ্নাংশ, গতিকে আমি ছাত্ৰ ছাত্ৰীসকল আজি আৰম্ভ কৰি আমাৰ ক্লাছ ছিক্সৰ আমাৰ যিটো ভগ্নাংশৰ অধ্যায়, কিমান অধ্যায় যে সাত নম্বৰ পাঠত আমাৰ যিটো ভগ্নাংশ আছে আমি ভগ্নাংশৰ বিষয়ে আলোচনা কৰোঁ। এতিয়া ভগ্নাংশটো তোমালোকে গম পালা যে কোনো এটা বস্তু সমানে ভাগ কৰি তাৰ পৰা লোৱা ঔষধটোৱে হ'ল ভগ্নাংশ। এতিয়া ভগ্নাংশ বুলি ক'লে ধৰি লোৱা এইটো চাৰি ভাগৰ এক পালোঁ, আমি ধৰি লোৱা চাৰি ভাগৰ তিনি পালোঁ, এনেকুৱাকৈ আমি এইবিলাক কি পাওঁ, আমি ভগ্নাংশ পাওঁ। আৰু তোমালোকে আগৰ পাঠত পাইছাই যে ভগ্নাংশত দুটা এনেকুৱাকৈ পথ থাকে, ৰাতি থাকে, এইটোক কি বুলি কোৱা হয় নৱ, আৰু এইটোক কি বুলি কোৱা হয় হৰ, আৰু লভ, বুলি কোৱা হয়। এতিয়া হৰ আৰু লভ এই দুইটাৰ মাজত কিন্তু তুলনা কৰি কিছুমান আকৌ বেলেগ বেলেগ ভগ্নাংশত ভাগ কৰা হৈছে। কি কি, যদি হৰটো অৰ্থাৎ তলৰটো যদি আমাৰ কি হয় ডাঙৰ হয়, এইটো যদি এইটোতকৈ যদি ডাঙৰ অৰ্থাৎ হৰ যদি লগতকৈ ডাঙৰ হয় তেতিয়া সেই ভগ্নাংশটোৰ নাম হ'ব প্ৰকৃত ভগ্নাংশ। কি ভগ্নাংশ, প্ৰকৃত ভগ্নাংশ। আৰু যদি হৰটো যদি লগটোতকৈ যদি এইবাৰ সৰু হ'ল, এইবাৰ হৰটো লগটোতকৈ সৰু, গতিকে এই ভগ্নাংশটোৰ নামটো এটা বেলেগ হ'ব, কি নাম হ'ব, অপ্ৰকৃত ভগ্নাংশ, অপ্ৰকৃত ভগ্নাংশ। তাৰোপৰি এই হৰকেইটাৰ ওপৰত নিৰ্ভৰ কৰি বা লভকেইটাৰ ওপৰত নিৰ্ভৰ কৰি কিছুমান আমি আকৌ ভগ্নাংশক আমি ক্লাছিফাই বা শ্ৰেণী বিভাজন কৰিব পাৰোঁ। তাৰ লগে লগে এটা আমি ভগ্নাংশ তৈরি কৰোঁ যে প্ৰকৃত আৰু অপ্ৰকৃতৰ উপৰিও আৰু এটা কি থাকে, মিশ্ৰ ভগ্নাংশ থাকে। মিশ্ৰ ভগ্নাংশ কোনবিলাক, যে যদি এটা আমাৰ স্বাভাৱিক সংখ্যা, কিছুমানত প্ৰকৃত সংখ্যা মানে আমাৰ পূৰ্ণ সংখ্যা বুলিও কয় স্বাভাৱিক সংখ্যা, তাৰ লগত যদি আমি এটা প্ৰকৃত ভগ্নাংশ লগ লগাই দিওঁ যেনে পাঁচ ভাগত তিনি, এই স্বাভাৱিক সংখ্যাটো প্ৰকৃত ভগ্নাংশৰ লগত কি হৈছে, লগ হৈ আছে, লগ হৈ থাকিলে অৰ্থাৎ আমাৰ মিশ্ৰ, মানে হ'ল মিহলি হৈ থকা। আমি যে মিক্সাৰ খাওঁ তাত দালি বুট ভুজিয়া এইবিলাক মিক্সাৰ হৈ থাকে, সেইকাৰণে আমি মিক্সাৰ বুলি কওঁ অৰ্থাৎ মিশ্ৰণ বুলি কওঁ। ইয়াতো দুটা বস্তু মিহলি হৈ আছে, এটা হ'ল স্বাভাৱিক সংখ্যা বা আমাৰ পূৰ্ণ সংখ্যা, আৰু আনটো হ'ল এটা প্ৰকৃত ভগ্নাংশ। গতিকে দুয়োটা লগ হৈ থকাৰ কাৰণে ইয়াৰ নাম কি হৈছে, মিশ্ৰ ভগ্নাংশ, অৰ্থাৎ মিহলি হৈ থকা ভগ্নাংশ, মিশ্ৰ ভগ্নাংশ। এতিয়া আৰু কেইটামান কথা মই মাজে মাজে কৈ যাওঁ যে এই যিবিলাক হৰ আছে, হৰবিলাক আমি যদি বহুতকেইটা ভগ্নাংশ লিখোঁ যেনে ধৰক সাত ভাগৰ চাৰি, সাত ভাগৰ তিনি, সাত ভাগৰ দুই, সাত ভাগৰ এক, এইবিলাক লিখিছোঁ ওচৰ তোমালোকে, আৰু এনেকুৱাই ভগ্নাংশ লিখিছোঁ
যে আমি এইটু লিখিছো, এইটু ভগ্নাংশ লিখিছো, এই ভগ্নাংশ দুয়োটা তুলনা করাছো যে হরবিলাক এই যিটো আমাৰ ভগ্নাংশ শ্ৰেণী ইয়াত হৰকেইটা একে আছে, আছেনে না? হৰকেইটা একে আছে, গতিকে ইয়াৰ নাম হ'ব সদৃশ ভগ্নাংশ। কি ভগ্নাংশ? সদৃশ ভগ্নাংশ, সদৃশ ভগ্নাংশ। কিন্তু ইয়াত এটা কথা তোমালোকে লক্ষ্য কৰিছা নিশ্চয় যে ইয়াত হৰবিলাক প্ৰত্যেকটো ভগ্নাংশৰে হৰবিলাক বেলেগ বেলেগ, গতিকে ইয়াৰ নাম কিন্তু বেলেগ হ'ব, বা ইয়াৰ নাম বেলেগ হ'ব, ইয়াৰ নাম কি হ'ব? অসদৃশ ভগ্নাংশ, অসদৃশ ভগ্নাংশ। এইখিনি হ'ল ভগ্নাংশৰ আমাৰ শ্ৰেণীভাজন। তাৰোপৰি ভগ্নাংশৰ ক্ষেত্ৰত, ভগ্নাংশৰ ক্ষেত্ৰত আমি কি কৰিব লগা হয় কেতিয়াবা? ভগ্নাংশটো আমি কেইটামান ভগ্নাংশ লগ লগাব লগা হয়, ভগ্নাংশ সংখ্যা ৰেখাত বহুৱাব লগা হয়। যে আমি যদি ভগ্নাংশ এটা, মই তোমাক এটা সময়তে কিছুমান কথাৰ এটা ধাৰণা দিছোঁ যে আমি কেতিয়াবা সংখ্যা ৰেখাত ধৰি লোৱা পাঁচ ভাগৰ তিনি, এই ভগ্নাংশটোক আমি কি কৰিব লাগে? কেতিয়াবা সংখ্যা ৰেখাত বহুৱাব দিয়ে। আমি সংখ্যা ৰেখাত কেনেকৈ বহুৱাম? যে আমাৰ এডাল সাধাৰণতে প্ৰথমতে আমি কি কৰিব লাগে, এডাল সংখ্যা ৰেখা এনেকুৱাকৈ আঁকিলোঁ। তাৰ আগতে তুমি কি কৰি ল'বা, ভগ্নাংশটো ধনাত্মক নে ঋণাত্মক চাই ল'ব লাগিব, চাই ল'ব লাগিব। ভগ্নাংশটো ধনাত্মক নে ঋণাত্মক কেনেকৈ চাই ল'বা? যে যদি আগত একো চিন নাই মানে তাত কি চিন থাকে? প্লাছ, অৰ্থাৎ ধনাত্মক চিন, যোগ চিন থাকে, সেইটো হ'ব ধনাত্মক, এইটো হ'ব ই ধনাত্মক ভগ্নাংশ। আৰু কেতিয়াবা আগত এনেকুৱাকৈ যদি মাইনাছ থাকে, অৰ্থাৎ বিয়োগ চিন থাকে, তেতিয়া সেই ধনা এই ভগ্নাংশটো হ'ব কি ভগ্নাংশ? ঋণাত্মক ভগ্নাংশ, ঋণাত্মক। বিয়োগ চিন আছে নহয়, এইকাৰণে ইয়াৰ এইটো ঋণাত্মক আৰু এইফালে এইটো কি ধনাত্মক। এতিয়া আমাৰ সংখ্যা ৰেখাত, সংখ্যা ৰেখা তোমালোকে আগতে পাইছা যে অখণ্ড ৰেখাৰ যিটো অখণ্ড সংখ্যাৰ যিটো সংখ্যা ৰেখা, ইয়াত শূন্য থাকে, শূন্যটোৰ সোঁফালে কি থাকে? ধনাত্মক, আৰু শূন্যটোৰ বাওঁফালে কি থাকিব? ঋণাত্মক। এতিয়া আমাৰ এই সংখ্যাটো, এই ভগ্নাংশটো আমাৰ কি ধনাত্মক নে ঋণাত্মক? গতিকে সেইটোতো মই প্ৰথমতে আগে শ্ৰেণী বিভাজন কৰি ল'লা, এইটো ধনাত্মক বুলি গম পাইছা যিহেতু ইয়াৰ আগত যোগ চিন আছে, গতিকে ই শূন্যটোৰ নিশ্চয় সোঁফালে বহিব। এতিয়া পাঁচ ভাগৰ তিনি, যিহেতু এটা ভগ্নাংশ, এটা বস্তুক আমি কি কৰিব লাগিব? পাঁচ ভাগ কৰিব লাগিব। এটা বস্তুক পাঁচ ভাগ কৰা মানে শূন্যৰ পৰা ধৰি লওক এক, এইটো ওৱান, এক, ইয়াক আমি কি কৰিব লাগিব? ই এটা বস্তু বুলি ধৰি ল'লোঁ, শূন্যৰ পৰা একলৈকে ই এটা বস্তু, ইয়াক কি কৰিব লাগিব? আমাৰ যিহেতু হৰটো পাঁচ আছে, গতিকে ইয়াক সমানে কি কৰিব লাগে? পাঁচ ভাগ কৰিব লাগিব। এক, দুই, তিনি, চাৰি, পাঁচ, এই পাঁচ ভাগ কৰিলোঁ। এতিয়া পাঁচ ভাগ কৰি লৈ আমি কি কৰিব লাগিব? কেইভাগ ল'ম? তাৰ পৰা তিনি ভাগ ল'ম। গতিকে আমি শূন্যত যিহেতু ষ্টাৰ্ট ইয়াৰ পৰা আৰম্ভ কৰিছোঁ, ইয়াৰ পৰাই কৰিব লাগিব। ইয়াত এক নহয় কিন্তু, ইয়াৰ পৰা ইয়ালৈকে এক, ইয়াৰ পৰা ইয়ালৈকে দুই, ইয়াৰ পৰা ইয়ালৈকে তিনি, গতিকে এইটো হ'ব কি আমাৰ এতিয়া পাঁচ ভাগৰ তিনি। এইটো সংখ্যা ৰেখাত কেতিয়াবা আমাৰ